নমস্কাৰ বন্ধুসকল, মই ৰয় আৰু আপোনালোকে চাই আছে টেক চিটি। তো আজি আমি এইটো ভিডিঅ'ত চাম কেনেকৈ এটা ইমেজৰ পৰা তাৰ ড্ৰপ শ্বেডো তৈয়াৰ কৰিব পাৰি, মানে এটা ইমেজৰ কেনেকৈ ছায়া তৈয়াৰ কৰিব পাৰি, এইটো আমি আজি এই টিউটৰিয়েলটোত চাম। তো এইটোৰ কাৰণে আমাৰ এই মডেলৰ ইমেজটো লাগিব। মই অলৰেডি ইমেজটো ডাউনলোড কৰিছোঁ। তো আজি মই এইটো ইমেজৰ জৰিয়তে আপোনালোকক দেখুৱাম যে কেনেকৈ আমি ড্ৰপ শ্বেডো বনাব পাৰি। তো এইটোৰ কাৰণে আপোনালোকে ফাৰ্ষ্ট বেকগ্ৰাউণ্ডটো ৰিমুভ কৰিব লাগিব। মই অলৰেডি বেকগ্ৰাউণ্ডটো ৰিমুভ কৰি ৰাখিছোঁ। দেন আমি ট্ৰান্সপাৰেণ্ট কৰাৰ মানে কাৰণ এইটোৱে হয় যে আমি এইটো ইচ্ছাকৈ লৈ যাব পাৰোঁ আৰু আমাৰ চাইজ থাকিলে বেকগ্ৰাউণ্ডৰ একো প্ৰব্লেম নহয়। আমি এইটোৰ কাৰণে এতিয়া আমি ড্ৰপ শ্বেডো বনাবৰ কাৰণে আমি নেক্সট এটা নিউ ফাইল ল'ম। ফাইলৰ পৰা নিউ যাম আৰু ইয়াতে ৱেইটটো আমি দিছোঁ 1280 আৰু হাইটটো দিছোঁ 720। অ'কে কৰিম। তাৰপিছত ইয়াতে আমি এইটো পুৰণা ফাইলটোত যাম আৰু ইয়াৰ পৰা মুভ টুলৰ পৰা ইয়াতে লৈ যাম। লৈ যোৱাৰ পিছত আমাৰ ইমেজটো ইয়াতে আহি গৈছে। আমি এতিয়া চাইজটো আমাৰ নিজৰ ইচ্ছামতে অলপ কমাব বঢ়াব পাৰিম। কিন্তু আমাৰ লাগি আছে যে চাইজটো অলপ সৰু হৈ গৈছে, অলপ ডাঙৰ কৰি ল'ম। এইটোকে আমি চিপ চেপি ধৰি কিনে এইটো অলপ টানি ল'ম। তো আমাৰ মডেলটোৰ ইমেজটো ডাঙৰ হৈ গৈছে। অ'কে, দেন এতিয়া আমাৰ ড্ৰপ শ্বেডো তৈয়াৰ কৰিবৰ কাৰণে ইয়াতে যিটো এফেক্টছ বটন আছে ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ড্ৰপ শ্বেডো কৰাৰ পিছত এইটো অ'কে কৰি দিব। ইয়াতে যিটো আপোনালোকৰ ড্ৰপ শ্বেডো অপশ্যনটো আছে ইয়াতে ক্লিক কৰিব, ৰাইট ক্লিক কৰাৰ পিছত ক্ৰিয়েট লেয়াৰ। অ'কে, এতিয়া আপোনালোকে ড্ৰপ শ্বেডৰ লেয়াৰটো চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত কণ্ট্ৰল চেপি ধৰিব, এইটো এনেকৈ টানি দিব বাছ। অ'কে, এতিয়া আপোনালোকে এইটো ৰিয়েল লগা নাই কাৰণ অপাচিটিটো বহুত বেছি আছে। এণ্টাৰ কৰি দিব। তাৰপিছত আপোনালোকে অপাচিটিটো অলপ কম কৰি দিব। এতিয়া চাওক, এনেকুৱাকৈ আমি যিকোনো এটা ইমেজৰ ড্ৰপ শ্বেডো তৈয়াৰ কৰিব পাৰোঁ। তো বন্ধুসকল, যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে তেন্তে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।